চাও ইমান সুমধুৰ সুৰ গীত পৰিৱেশন কৰিছে দুজন চকুৰে নেদেখা লোকে। চাওক, আপোনালোকক অলপ শুনাব চেষ্টা কৰিম, শুনি থাকক। ইমান সুন্দৰ কণ্ঠ আজি মই চকুৰে দেখিও ইমান ধুনীয়াকৈ গাব নোৱাৰোঁ। য'ত নেকি এজন দুজন মানে চকুৰে নেদেখা ব্যক্তিয়ে ইমান সুন্দৰকৈ গীত পৰিৱেশন কৰিছে, ভাল লাগিল। আৰু তেওঁলোকক ভগৱানে যে সদায় সুকলমে ৰখাই তাৰে কামনা কৰিছোঁ। আৰু তেওঁলোক দুয়োজনে আৰু ইয়াতকৈ ভাল গাব পাৰে তাৰে কামনা কৰিছোঁ ভগৱানৰ ওচৰত। আৰু আপোনালোকে যদি তেওঁলোকৰ গীতটো শুনি ভাল পালে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব বুলি আপোনালোকক অনুৰোধ জনাইছোঁ।